যদি ষ্টিপছ লয় আপোনালোকক স্বগমন জনাইছোঁ আজি যিহেতু আহি আছিলোঁ দিনত জাৰ্ণি কৰি আছিলোঁ সেইটো কাৰণে ভিডিঅ' দিব নোৱাৰিলোঁ আৰু ইয়াতে আহি যেতিয়া পালোঁ ইয়াতো মই ভিডিঅ' বনোৱা নাছিলোঁ মই ট্ৰাই কৰি আছিলোঁ নেটৱৰ্কটো পোৱা নাছিলোঁ তাৰপিছত যেতিয়া ভালকৈ চেক কৰিলোঁ যাতে গম পালোঁ যে মোৰ ফিফটি জিবি যিটো এক্সট্ৰা নেটপেক ভৰাই থৈছিলোঁ সেইটো বৰ্তমান শেষ হৈছে কাৰণ মই ভিডিঅ'বিলাক যিহেতু ৰ হিচাপে আপলোড কৰি আছোঁ আৰু ভিডিঅ' ইডিট কৰিবৰ কাৰণে যিটো সময় নাই সেইটো কাৰণে ৰ ফাইলবিলাক আপলোড কৰিলে বহুত বহুত এম বি হৈ যায় এটা এটা ভিডিঅ' কমচে কম সাতশ আঠশ এম বিৰ ওপৰত মানে এক জি বিও কেতিয়াবা হৈ যায় সেইটো কাৰণে আমাৰ পঞ্চাছ জি বি ডাটা মোৰ শেষ হৈ গ'ল সেইটো কাৰণে আজি ভিডিঅ'টো অকণমান লেট হ'ল নহ'লে ভিডিঅ' আগতীয়াকৈ আহিলেই হয় মই তাৰপিছতহে গম পালোঁ যে আমাৰ নেট শেষ হৈছে আৰু সেই দিনটোৰ ভিতৰতে আজি বহুত বেছি কাট অফৰ কিছুমান ন'টিফিকেশ্যন আহি আছে ন'টিছ আহি আছে তাৰপিছত আমি কিছুমান ছাৰ্ভে কৰিছোঁ যিহেতু আমি সকলো কেণ্ডিডেটৰ মাৰ্কবিলাক পঢ়ি চাই আছোঁ এতিয়া কিমান হাজাৰ হাজাৰ কেণ্ডিডেট যিহেতু আছে অসমত এইবাৰ সেই সকলোৰে আমি যিহেতু মাৰ্কবিলাক পঢ়ি চাইছোঁ তাৰপিছতে মই আপোনালোকক কৈছোঁৱেই মেক্সিমাম এভাৰেজ মাৰ্ক পঞ্চাছৰ পৰা ষাঠি নম্বৰৰ ভিতৰত আছে যিটো ফাইনেল কাট অফলৈকে যোৱাৰ সম্ভাৱনা আছে যদি ফিজিকেল আৰু মেডিকেল আপুনি পাছ কৰিব পাৰে কাৰণ ফিজিকেল আৰু মেডিকেল পাছ কৰাৰ পিছতে ফাইনেল মেৰিটটো বনিব আজি ফাইনেল মেৰিট নবনে এতিয়া আজিৰ মাৰ্কত এতিয়া যথেষ্ট লোকে কাট অফৰ কথা কৈ আছে আৰু কাট অফৰ কিছুমান ভিডিঅ' আহি আছে কাট অফৰ কিছুমান ন'টিছ আহি আছে আৰু মাৰ্কবিলাকৰ লিষ্ট কিছুমান আহি আছে সেইটো ভাল হৈছে মাৰ্কৰ লিষ্টবিলাক আহিব লাগে তেতিয়া আমি জানিব পাৰিম কিন্তু এই ৰ মাৰ্কটোৱে আপোনাৰ ফাইনেল কাট অফটো ডিপেণ্ড কৰিব নে নকৰে কাৰণ ইয়াৰ ভিতৰতে কি হ'ব এতিয়া এতিয়া আমি দেখিছোঁ ইয়াতে এভাৰেজ থাৰ্টি নাইন ফ'ৰ্টি ওৱানৰ পৰা কাট অফৰ তেওঁলোকে এটা লিষ্ট বনাইছে আৰু সেই লিষ্টত এক্সপেক্টেড যিবিলাক লিংক কিছুমান আছে সেই লিংকবিলাকত গৈ বহুতে নিজৰ নিজৰ মাৰ্ক চাই আছে বহুতে মোক মেছেজ কৰিছে দাদা নমিনেশ্যন মাৰ্ক আহিল নেকি মোৰ দহ মাইনাছ হৈ গ'ল দাদা মোৰ এঘাৰ মাইনাছ হৈ গ'ল দাদা মোৰ পোন্ধৰ প্লাছ হৈ গ'ল বহুতে দিনত ফোন কৰিছে মেছেজ কৰিছে মোৰ অশান্তি লাগি গৈছে কাৰণ যিহেতু অফিচিয়েল নটিফিকেশ্যন নাহালৈকে কোনো কাৰণতে আপোনালোকে বাহিৰৰ কোনো লিংকৰ দ্বাৰা এছ এছ চিয়ে ৰিজাল্ট ঘোষণা নকৰে সেইটো কাৰণে এছ এছ চি ৰিজাল্টৰ কাৰণে অকণমান অপেক্ষা কৰক আৰু যিসকলে প্ৰথম পৰীক্ষা দিছে তেওঁলোকে ভালকৈ যিহেতু নেজানে বহুতে ভাবিছে মা ৰিজাল্ট চিট আহি গ'ল মাৰ্ক আহি গ'ল মোৰ পোন্ধৰ নম্বৰ কটা গ'ল এটাই মোক ফোন কৰি গৈছে দাদা মোৰ ধৰণৰ কাটাকৰ মই কি কৰিম এতিয়া মই বোলো এতিয়ালৈকে ৰিজাল্ট অহা নাই অকণমান ধৈৰ্য ধৰা সেইটো কাৰণে আপোনালোকে অযথা কিছুমান লিংকত গৈ অযথা কিছুমান কথাত মাথা মাৰি নাথাকে মই আপোনালোকৰ আগতেও গৈছোঁ অকণমান ধৈৰ্য ধৰক আৰু এইটো সময়ত এনেকুৱা হয় কেণ্ডিডেটসকলৰ ধৈৰ্য নাইকিয়া হয় ময়ো নিজেই যিহেতু কেণ্ডিডেট আছিলোঁ আমিও বহুত অপেক্ষা কৰিছিলোঁ ৰিজাল্টটো আমাৰ বহুত লেট হৈছিল ৰিজাল্টৰ কাৰণে আমি বহুত অপেক্ষা কৰিছিলোঁ ফাইনেল মেৰিটৰটো পিছৰ কথা সেইটো কাৰণে আপোনালোকে অকণমান ধৈৰ্য ধৰক আৰু কথাটো হ'ল কি এতিয়া কাটফৰ কথা যদি আমি ক'বলৈ যাওঁ কাট অফ আপোনালোকে গম পাইছে যে যিটো এভাৰেজ মাৰ্ক আছে বৰ্তমান ফিফ ফিফিৰ পৰা ছিক্সটিৰ ভিতৰত এভাৰেজ মাৰ্ক আছে অ' বি চি কেণ্ডিডেট হওক এছ টি হওক এছ চি হওক জেনেৰেল হওক আৰু জেনেৰেলৰ যদি আমি আছাম ৰাইফলৰ কথা ক'বলৈ যাওঁ আছাম ৰাইফল যিহেতু হায়েষ্ট কাট অফ যাব যিসকলৰ মাৰ্ক ছেভেণ্টি প্লাছ আছে তেওঁলোকৰ সম্ভাৱনা আছে যদি তেওঁলোকে ফিজিকেল মেডিকেল ক্লিয়াৰ কৰি ৰ মাৰ্কৰ পৰা নমিনেশ্যনৰ মাৰ্কো তেওঁলোকৰ ছেভেণ্টি আপ থাকিব লাগিব যদি মাৰ্ক কমি যায় তেতিয়া নহ'ব কাৰণ আছাম ৰাইফলৰ পোষ্ট আপোনালোকে দেখিছে এশ নব্বৈটা আছে আৰু কেণ্ডিডেটো বহুত বেছি আছে ফৰ্টি পাৰ্চেণ্ট মানুহৰ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ আছাম ৰাইফল আছাম ৰাইফল হাইট কাট অফ যাব আমি ভাবি ৰাখিছোঁ ছেকেণ্ড চি আই এছ এফ বি এছ এফ চি আৰ পি এফ এনেকৈ যাব চি আৰ এছ এফ নাযাবও পাৰে বা বি এছ এফো যাব পাৰে বা চি আৰ পি এফো যাব পাৰে এই তিনিটাৰ ভিতৰত কম্পিটিশ্যন থাকিব সেইটো কাৰণে কাট অফৰ কাৰণে বৰ বেছি মাথা মাৰিব নালাগে এভাৰেজ মাৰ্ক যাৰে যিমানটো আছে নৰ্মেল এজনৰ কাৰণে অকণমান অপেক্ষা কৰক আৰু যিবিলাক লিংক আহি আছে সেই লিংকবিলাকত কোনো কাৰণে নিজৰ এডমিটৰ যিটো ৰুল নাম্বাৰ আছে ৰুল ৰুল নাম্বাৰ দি দি আপোনালোকে তাত ক্লিক কৰি নাথাকিব মোবাইল নাম্বাৰটো দি ক্লিক কৰি নাথাকিব সেইবিলাকৰ দ্বাৰা ফ্ৰড কিছুমান হোৱা দেখা যায় সেইটো কাৰণে সেইটোৰ পৰা সাৱধান হ'ব কাট অফৰ কথাটো কৈছোৱেই ফিফটিৰ এভাৰেজ আমাৰ থাকিব সকলো কেটেগৰী ফিফটি এভাৰেজ এটা মাৰ্ক থাকিব আৰু যিসকলে হাইটছ মাৰ্ক পাই ৰাখিছে ছেভেণ্টি আপ পাই ৰাখিছে তেওঁলোকে নিজৰ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ পাবলৈ সক্ষম হ'ব আৰু বাকী তলখিনিও অকণমান অকণমান প'ষ্ট পাব যিহেতু এইবাৰ বত্ৰিছশ সাতাৱন্নটা ট'টেল প'ষ্ট আছে ভেকেঞ্চি বহুতৰ কাৰণে ফিজিকেল বহুতেই দিব পাব সেইটো কাৰণে বৰ চিন্তা কৰিব নালাগে ফিজিকেলৰ কাৰণে আপোনালোকে ৰেডি হওক আৰু বাকী কাট অফৰ কথা আমি বিশেষকৈ আপোনালোকক পাতিম যিহেতু মাৰ্কবিলাক আমাৰ আহি আছে কমেণ্টত আৰু আমাৰ গ্ৰুপতো বহুতে জনাই আছে আপোনালোকে গ্ৰুপত যদি জইন হ'লে গ্ৰুপত জইন হৈ আমাক জনাব পাৰে আপোনাৰ আমাক আৰু কাট অফৰ কথা সেইটোৱে যদি এভাৰেজ আপোনাৰ ফিফটি মাৰ্ক হৈ যায় নৰ্মেলাইজেচন মিলাই কৰি তেন্তে আপোনাৰো পূৰ্ণ সম্ভাৱনা থাকিব ফাইনেল মেৰিটলৈকে যোৱাক লৈকে যদি আপুনি ফিজিকেল আৰু মেডিকেল ক্লিয়াৰ কৰিব পাৰে ধন্যবাদ